আছে সিআরটির কেলেঙ্কারির সঙ্গে জড়িত থাকা দুগৰাকীক এই মুহূর্তত গ্রেপ্তার করা হয়েছে শেহতীয়া খবর অভিযুক্ত বেনিন দলে আর রাজীবক গ্রেপ্তার করা হয়েছে দীর্ঘ সময় জেরার অন্তত গ্রেপ্তার করা হয়েছে দুগৰাকী অভিযুক্ত দুগৰাকী গ্রেপ্তার করা হয়েছে যেহেতু দীর্ঘ সময় ধরে দুগৰাকীক জেরা চলাই থকা হয়েছিল সিএম ভিজিলেন্সে দুগৰাকীক জেরা চলাইছিল অভিযুক্ত বেনিন দলে আর রাজীব কাকতিক গ্রেপ্তার করা হয়েছে এস সি ইআরটির কেলেঙ্কারির সঙ্গে জড়িত আছে 105 কোটি টাকা যে কেলেঙ্কারি সংঘটিত হয়েছিল সেই কেলেঙ্কারিত আসলে এই দুগৰাকী অভিযুক্ত আছিল দুগৰাকী অভিযুক্তক ইতিমধ্যে গ্রেপ্তার করা হয়েছে তীব্রভাবে জেরা চলোৱা হয়েছিল আমি সবিশেষ তথ্যের বাবে এবার সংযোগ স্থাপন করছো আমার সাংবাদিক প্রবাল ডেকার সঙ্গে প্রবাল আমি আপনার কাছে আছি প্রবাল আপনার জড়িয়ে আমি শেহতীয়া তথ্য জানি লোক নিশ্চয়কৈ শেহতীয়াভাবে যি দুগৰাকী লোক চাৰিগৰাকী লোকক আজি তলব কৰা হৈছিল আৰু সেই চাৰিগৰাকী লোক আছিলে বেনিন দলে ৰাজীৱ কাকতি দুগৰাকী লোকে চি এম ভিজিলেঞ্চত হাজিৰ হৈছিল আৰু তাৰ বিপৰীতে আন দুগৰাকী লোক আছিল সেই দুগৰাকী লোককো তেওঁলোকে এগৰাকী তালুকদাৰ উপাধিৰে এগৰাকী সাংবাদিক আছিল আৰু আন এগৰাকী লোক আছিল তেওঁ সোণোৱাল উপাধিৰে এগৰাকী লোক আছিল অৰ্থাৎ চাৰিগৰাকী লোকক তলব কৰা হৈছিল কিন্তু সেই চাৰিগৰাকীয়ে বেনিন দলে আৰু ৰাজীৱ কাকতি আজি চি এম ভিজিলেঞ্চত উপস্থিত হৈছিল পুৱাৰ ভাগতে তেওঁলোক উপস্থিত হৈছিল আৰু তেওঁলোকে চি এম ভিজিলেঞ্চত উপস্থিত হোৱাৰ পিছতে চি এম ভিজিলেঞ্চ জেরাত আসলে তেওঁলোকক বেশি সময় নালাগিল কিন্তু তেওঁলোকে খুব সুন্দরভাবে স্বীকার করলে যে হয় আমার একাউন্টত ধন সুমাইছে এস সি আর টি ধন সুমাইছে আর এজনের 7 লাখতে রাজীব কাকতি নামের লোক যিগৰাকী লোক আছে সেই লোকগৰাকীয়ে কৈছে যে তেওঁ একাউন্টত 7 লাখ টকা সুমাইছে আর তার বিপরীতে যিগৰাকী বেনিন দলে সেই বেনিন দলের একাউন্টত 5 লাখ টকা সুমার কথা তেওঁ নিজ মুখে স্বীকার করেছে সি এম ভিজিলেন্সের ভিতর ভাগত তেওঁ স্বীকার করেছে তার সমান্তরালভাবে তেওঁক যেটা সি এম ভিজিলেন্সের পৰা বাহিৰলৈকে লৈ অনা হয়েছে অর্থাৎ তেওঁক স্বাস্থ্য পরীক্ষা করার বাবে এই মুহূর্তে লৈ যোৱা হৈছে আর তেওঁক সংবাদ মাধ্যমৰ সন্মুখতো সেই দুইগৰাকীয়ে স্বীকাৰ কৰিছে এগৰাকী একাউণ্টত 7 লাখ আন এগৰাকী একাউণ্টত 5 লাখ টকা সোমোৱাটো তেওঁ স্বীকাৰ কৰিছে তাৰ সমান্তৰালভাৱে আন এটা কথাও অনলি তেওঁ কেৱল ND24ৰ আগত তেওঁ সেই কথা স্বীকাৰ কৰিছে এটা কথা কৈছে যে বেনিন দলে মই RTI কৰ্মী নহয় বুলি তেওঁ এটা কথা উল্লেখ কৰিছে যে মই RTI কৰ্মী নহয় মই এগৰাকী সাধাৰণ লোক মই কোনো RTI কৰ্মী নহয় তাৰ শইকীয়া যিগৰাকী RTI কৰ্মী বা সৰু এখন একত্ৰিত যুৱ পৰিষদৰ যিগৰাকী নেতা আছিল অনুপজ্যোতি শইকীয়া ইয়াৰ পূৰ্বে তেওঁ এগৰাকী এটা ৰাজনৈতিক দলৰ হৈ তেওঁ নিৰ্বাচন খেলিছিল সেইগৰাকী অনুপজ্যোতি শইকীয়াক গ্ৰেপ্তাৰ কৰাৰ পিছতে বহুতো ন ন তথ্য পোহৰলৈ আহিছে কিয়নো অনুপজ্যোতি শইকীয়াই এইগৰাকী বেনিন দলৰ একাউণ্টটো তেওঁ নিজে ব্যৱহাৰ কৰিছিল অৰ্থাৎ এইগৰাকী অনুপজ্যোতি শইকীয়া যিগৰাকী দালাল বুলি সকলোৱে ইতিমধ্যে আচলতে গম পাইছে সেই দালালগৰাকীয়ে আচলতে বিভিন্ন লোকৰ তেওঁ একাউণ্টত 35-35 লাখ টকাৰ সোমোৱাই নহয় বিভিন্নজন লোকৰ একাউণ্ট তেওঁ সংগ্ৰহ কৰিছিল বহুতৰে একাউণ্ট নম্বৰ তেওঁ সংগ্ৰহ কৰিছিল একাউণ্ট নম্বৰসমূহ সংগ্ৰহ কৰাৰ পিছতেই তেওঁ সেই একাউণ্টত এছ চি আৰ টিৰ যি শেৱালী দেৱী শৰ্মাক কৈছিল যে এই একাউণ্টত ধন ভৰাই দিব লাগে তেনেধৰণেই বহুত একাউণ্ট নম্বৰ তেওঁ সংগ্ৰহ কৰাৰ পিছত সেইসকল লোকৰ একাউণ্টত তেওঁ ধন ভৰাই দিছিল আৰু সেই ধনসমূহ ভৰাই দিয়াৰ পিছতে তেওঁ সেই 5 লাখ টকা বেনিন দলৰ একাউণ্টত যদি ভৰাই দিছিল বেনিন দলে হয়তো তেওঁ কিছু পৰিমাণে এটা 5 লাখৰে হয়তো কিছু অংশ দি তেওঁ বাকীখিনি তেওঁ উঠাই লৈছিল অৰ্থাৎ এনেদৰে আচলতে এইগৰাকী অনুপজ্যোতি শইকীয়া অৰ্থাৎ দালালগৰাকীয়ে এনেদৰে সমগ্ৰ এছ চি আৰ টি কেলেংকাৰী মূল মাষ্টাৰ মাইণ্ড বুলি ক'লেও আচলতে ভুল কোৱা নহ'ব সেই অনুপজ্যোতি শইকীয়াই এনেদৰে বিভিন্নজনৰ একাউণ্টত ধন দিয়াৰ আচলতে তথ্য ইতিমধ্যে চি এম ভিজিলেঞ্চে লাভ কৰিছে তাৰ সমান্তৰালভাৱে বেনিন দলে আজি যিগৰাকী লোক গ্ৰেপ্তাৰ হৈছে সেইগৰাকী লোকেও স্বীকাৰ কৰিছে আৰু আজি দুগৰাকী লোক গ্ৰেপ্তাৰ হৈছে ইয়াৰ পূৰ্বে 9গৰাকী লোক গ্ৰেপ্তাৰ হৈছিল আৰু তাৰ পূৰ্বে অৰ্থাৎ এই এছ চি আৰ টিৰ যিগৰাকী বিষয়া ঠিকাদাৰ বা শেৱালী দেৱী শৰ্মা অঙহী অৰ্থাৎ যি যোৱাই যেনেদৰে গ্ৰেপ্তাৰ হৈছিল এতিয়ালৈকে মুঠ 21গৰাকী লোক গ্ৰেপ্তাৰ হৈছে মুখ্যমন্ত্ৰীগৰাকী কৈছিল যে 12গৰাকী লোকৰ সংবাদকৰ্মী আৰু RTI কৰ্মীৰ নাম তেওঁ থকা কথা কৈছিল আৰু 12গৰাকীয়ে নহয় ইতিমধ্যে বহুতো লোকক ইতিমধ্যে তেওঁলোকে মাতি আছে আৰু চি এম ভিজিলেঞ্চে তলব কৰি আছে আৰু যিদিন তেওঁ 2গৰাকী লোক গ্ৰেপ্তাৰ হৈছিল প্ৰতিদিনে এনেদৰে আৰু কিমানমান লোক আৰক্ষীৰ জালত পৰা তীব্ৰ সম্ভাৱনা আছে প্ৰবাল যেহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে বাৰে বাৰে কৈ আছিল 12গৰাকীক সাংবাদিক জড়িত আছিল বুলি কৈছিল গতিকে আৰু বাঘা বহু লোক জড়িত হৈ আছে বহু লোক এনেধৰণৰ জড়িত হৈ আছে আমি তদন্তৰ খাতিৰত যে তদন্ত চলি আছে আমি সেইসকলৰ নাম ল'ব নোৱাৰোঁ এই মুহূৰ্তত কিন্তু সাধাৰণ জনতাৰ যদি আমি মন্তব্য চাওঁ সাধাৰণ জনতাই কিন্তু বাৰে বাৰে মুখ্যমন্ত্ৰীৰ সন্মুখতো দাবী উত্থাপন কৰিছে বা মুখ্যমন্ত্ৰীগৰাকীলৈ সামাজিক মাধ্যমত বিভিন্নগৰাকীয়ে লিখিছে যে এই তদন্তত এনেধৰণে কোনো ধৰণৰ সুৰুঙা নাথাকক এনেধৰণে আচলতে তদন্ত প্ৰক্ৰিয়াটো চলক যাতে যিসকল জড়িত হৈ আছে সৰু বৰ সকলো আচলতে সকলোকে একেলগে আজৰি আনিব লাগে বুলি উত্থাপন কৰিছে এই মুহূৰ্তলৈ যিধৰণে তদন্ত প্ৰক্ৰিয়া চলিছে আমি আশা কৰিছোঁ আচলতে সেইধৰণে আচলতে সেইসকলকো যাতে সাঙুৰি লোৱা হয় কিন্তু এই মুহূৰ্তত তদন্ত প্ৰক্ৰিয়াটোৱে আপুনি কি তথ্য আহি পৰিছে যে সেইসকল বাঘাবাগাৰ নাম এই মুহূৰ্তলৈ আহিছে নে নাই অহা
নিশ্চয়কৈ চাওক এঞ্জেলা, চিএম যিগৰাকী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিদিনাখন কৈছিল যে বাৰগৰাকী লোক তেওঁলোকে তালিকা প্ৰস্তুত কৰিছে চিএম ভিজিলেঞ্চে, অৰ্থাৎ মুখ্যমন্ত্ৰীগৰাকীয়ে গম পোৱালৈকে অৰ্থাৎ বাৰগৰাকী লোকেই আছিল। কিন্তু যেতিয়া সেইসকল লোকক তলব কৰা হ'ল, সেই সাংবাদিকসকলক তলব কৰা হ'ল, সেইসকল আৰ টি আই কৰ্মীক তলব কৰা হ'ল, সেইসকল সংগঠনৰ নেতাক তলব কৰা হ'ল, আৰু তেওঁলোকক তলব কৰাৰ পিছতে আচলতে তেওঁলোকৰ একাউণ্টত যি ধন জমা হোৱাৰ তথ্য চিএম ভিজিলেঞ্চে লাভ কৰিছিল, বা সেইগৰাকী লোকক যিগৰাকী লোকক ধন তেওঁ একাউণ্টত জমা হৈছিল, আৰু সেইগৰাকী লোকক সৈতে যেতিয়া তেওঁক আচলতে চিএম ভিজিলেঞ্চে তেওঁক জেৰাত আছিলে, তেওঁ সুধিছিল যে আৰু কোনোবা লোক জড়িত থাকিব পাৰে নেকি, বা তেওঁৰ সৈতে কোনো আৰু লোক আছে নেকি, বা তেওঁ গম পায় নেকি, তেতিয়া সেই লোকগৰাকী আন এগৰাকী লোকৰ নাম কয়। তেনেধৰণে আছিলে গোটেই চিষ্টেমটো, আচলতে চেইন চিষ্টেমত আচলতে কেলেংকাৰীটো সংঘটিত হৈছিল। এগৰাকীয়ে যদি কৈছে তেওঁ নাম লৈছে, তেওঁক মাতি অনাৰ পিছত, তেওঁক তলব কৰাৰ পিছত, তেওঁক জেৰা চলোৱাৰ পিছত তেওঁ আন এগৰাকী নাম কৈছে, আকৌ সেইগৰাকী লোকক তলব কৰা হৈছে, সেইগৰাকী লোক গ্ৰেপ্তাৰ হৈছে, সেইগৰাকী লোকে আকৌ আন এগৰাকী নাম কৈছে। মোৰ এই কেলেংকাৰীটো চেইন চিষ্টেমত কেলেংকাৰী সংঘটিত হৈছিল, আৰু এজনৰ পিছত আন এজনকৈ অভিযুক্ত ইতিমধ্যে জালত পৰিছে। হয়তো আৰু লোক ইতিমধ্যে 21 লোক গ্ৰেপ্তাৰ হৈছে, হয়তো আৰু লোক প্ৰতিদিনে যিহেতু তলব কৰি থকা হৈছে, ভাল ভাল সাংবাদিক অৰ্থাৎ বিশিষ্ট সাংবাদিক জ্যেষ্ঠ সাংবাদিকসকলকো তলব কৰা হৈছে, তেওঁলোকেও SCRT সমগ্ৰ কেলেংকাৰীৰ সৈতে জড়িত, তেওঁলোকৰ একাউণ্টত ধন জমা হৈছিল। তাৰ বিপৰীতে এইসকল সংগঠনৰ নেতা RTI কৰ্মী তেওঁলোকেও আচলতে শেৱালী দেৱী শৰ্মাক আচলতে ব্লেকমেইল কৰিছিল, তেনেক্ষেত্ৰত সেই তেওঁলোকৰ একাউণ্টত ধন জমা হৈছিল, তেনেক্ষেত্ৰত সেইসকলক তলব কৰা হৈছে, আৰু সেইসকলৰ একাউণ্টত ধন জমা হোৱাৰ তথ্য লাভ কৰিছে। প্ৰতিদিনেই ন ন তথ্য উন্মোচন হৈ আছে, আৰু এইসকল লোক আচলতে তেওঁলোকৰ তথ্যৰ ভিত্তিত, তেওঁলোকৰ স্বীকাৰ কৰাৰ ভিত্তিত আচলতে আৰু লোক জেৰাৰ সন্মুখীন হ'ব, আৰু লোক গ্ৰেপ্তাৰ হ'ব, সেয়া প্ৰায় নিশ্চিত। এঞ্জেলা, হয়, আমি ধন্যবাদ জনাইছোঁ প্ৰবাল সবিশেষ জনোৱাৰ বাবে। কিছু মুহূৰ্তৰ পাছত প্ৰবাল আমি আপোনাৰ কাষলৈ পুনৰ যাম শেহতীয়া তথ্যৰ বাবে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।